आज एट नतुन अनुभूति बार भल लगे आज विधानसभा मर्यादा प्रथम बार कारण पदार्पण से आज शपथ ग्रहण ललो माननीय प्रधानमंत्री नरेन्द्र मोदी डांगरिया राष्ट्रीय सभापति जे पी नड्डा डांगरिया के आदि माननीय मुख्यमंत्री हिमंत शर्मा डांगरिया भवेश कलिता डांगरिया के प्रमुखे सको नेतृत्व अशेष धन्यवाद और कृतज्ञता जानसो तक मोर ऊपर विश्वास राखी बिहाली उपनिर्वाचन प्रार्थित प्रदान करे और बिहारीबी राइजक अशेष धन्यवाद और कृतज्ञता जानसो तक आज विधानसभा मर्यादा तक जी विश्वास और आश्वास जयजुक्त कर पठिया से अनगत दिन সেই অঞ্চল বিহারী অঞ্চলৰ বিহালী ৰাজ্যৰ লগত আলোচনা কৰি পলাই সেই অঞ্চলৰ যিখিনি কৰিবলৈ কাম উন্নয়ন কাম কাজখিনি কৰি যাম বুলি প্ৰতিশ্ৰুতি দিছোঁ। স্যার সময় ডেৰ বছৰ মোৰ ডেৰ বছৰ হ'ব কিন্তু চৰকাৰখন যিহেতু আছে কাম কৰিব চৰকাৰখনে আৰু অনাগত অহা ২৬ চনৰ ইলেকশ্যনতে ভাৰতীয় জনতা পাৰ্টি নেতৃত্ব চৰকাৰ যে হ'ব মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পুনৰবাৰ মানে মুখ্যমন্ত্ৰী হ'ব এইটো নিশ্চিত চৰকাৰখনে কাম কৰি যাব তথা ডেৰটা বছৰত যথেষ্ট এটা প্ৰত্যাহ্বান থাকিব কিন্তু চৰকাৰখন যেনেধৰণে কাম কাজ কৰিছে মই ভাবোঁ যে যথেষ্টখিনি যিখিনি ৰাইজে আশা কৰিছে এইখিনি কাম কৰিবলৈ সক্ষম হ'ম। ঠিক আছে, থেংক ইউ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।